রাইজে ধরে দিয়ে, কিন্তু আরক্ষীয়ে এড়ি দিয়ে। যোৱা কালি ছজনকে ধৰি পেলাই এওঁলোকক চমজাই দিয়া হৈছিলে, কিন্তু তেওঁলোকৰ যিটো দায়িত্ব বৰবাৰী আউটপষ্টৰ কথা কৈছোঁ মই, বৰবাৰী আউটপষ্টে নিশাটো তেওঁলোকে ৰাখিবলৈ নোৱাৰিলে। অসম চিকিৎসা মহাবিদ্যালয়ত এটা ধ্বংসৰ পথলৈ নিয়া ছিষ্টেমৰ এ এম চিৰ ভিতৰত থকা বৰবাৰী আউটপষ্টে সুবিধা এনেকৈ দিছে, আপোনালোকে নিজেই প্ৰমাণ পালে আজি এই সুবিধা দিছে। এ এম চি এইচৰ দালালৰ প্ৰতি কিয় ইমান দৰদ বৰবাৰী আৰক্ষীৰ? পুলিচৰ এই গোটেই ব্যৱস্থাটোৰ লগত, থানাৰ ব্যৱস্থাটোৰ লগত দালালৰ কিবা সু সম্পৰ্ক থাকিব লাগিব, কাৰণ চব বস্তু ৰাইজে যদি দেখুৱাবলৈ হয় তেওঁলোকক চৰকাৰে কিহৰ কাৰণে দৰমহা দি আছে? ৰোগীৰ ৰক্তখুহি খোৱা ছটাকৈ ৰক্ত পিপাসুক বুধবাৰে দিনৰ ভাগতেই ৰাইজে হাতে লোটে ধৰি কটাই দিছিল ডিব্ৰুগড়ৰ বৰবাৰী আৰক্ষীক। কিন্তু আৰক্ষীৰ কাৰবাৰ দেখি ৰাইজৰ চকু কপালত উঠিল, কাৰণ 24 ঘণ্টাটো দূৰৰেই কথা, 5-6 ঘণ্টাও বৰবাৰী আৰক্ষীয়ে থানাত বহুৱাই থবলৈ সাহসেই গোটাব নোৱাৰিলে এইকেইটা দালালক। আৰক্ষীৰ কাণ্ড দেখি ৰাইজে সুধিছে, এ এম চি এইচত চলি অহা দালাল ৰাজৰ সৈতে গোপন মিতিৰালি আছে নেকি বৰবাৰী আৰক্ষী চকীৰ? নহ'লেনো আৰু ৰাইজে ধৰি দিয়া দালালক এনেকৈয়ে এৰি দিয়েনে? গাড়ী থানাত ধৰি পেলাই মানুহে চমজাই দিলে, মানুহ চমজাই দিয়া হ'ল, দালালো চমজাই দিয়া হ'ল, ব্লাড বেংকৰ দালাল চমজাই দিয়া হ'ল, আকৌ কোনে কেছ দিব? ধৰিবও ৰাইজে, কেছো দিব ৰাইজে, তেতিয়াহ'লে থানাকেইখন ৰখা যুক্তি কি থাকিলে? এই দায়িত্ব কিন্তু বৰবাৰী আউটপষ্টৰ আছিলে, বৰবাৰী আউটপষ্টে এইটো ভুল কাম কৰিছে। নিশাটো তেওঁলোকৰ ঘৰত থাকিব যাবৰ কাৰণে দিয়াটো কোনো যুক্তিপূৰ্ণ কথা নহয়, কাৰণ অসম চিকিৎসা মহাবিদ্যালয়ত এটা ধ্বংসৰ পথলৈ নিয়া ছিষ্টেমৰ এ এম চিৰ ভিতৰত থকা বৰবাৰী আউটপষ্টে সুবিধা এনেকৈ দিছে। এই দালালকেইটাৰ মাধ্যমেৰে গ'লেহে আপোনাৰ লেবৰেটৰী মালিককেইটাক ধৰিব পাৰিব, এই দালালৰ মাধ্যমেৰে গ'লেহে মেডিকেলত কৰ্মৰত কৰ্মচাৰীক ধৰিব পাৰিলেহেঁতেন, কিন্তু এই সুবিধাকণ গ্ৰহণ কৰিব পৰা নাই পুলিচে। আৰু মোৰ মতে পুলিচৰ এই গোটেই ব্যৱস্থাটোৰ লগত, থানাৰ ব্যৱস্থাটোৰ লগত দালালৰ কিবা সু সম্পৰ্ক থাকিব লাগিব। ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয় হাস্পতালত একাংশ চিকিৎসক, নাৰ্ছ, ৱাৰ্ড বয় আৰু কৰ্মচাৰীয়ে মিলি চলাই অহা দালালীৰ বজাৰখন কিয় বন্ধ কৰিবলৈ সাহস কৰিব নোৱাৰে এ এম চি এইচ কৰ্তৃপক্ষই? এ এম চি এইচক ধ্বংস কৰাৰ ষড়যন্ত্ৰত লিপ্ত থকাসকলক কিয় নাকি লগাব নোৱাৰে? কাৰণ ইয়াৰ আঁৰত আছে কমিশনৰ বৃহৎ অংক, সেয়ে চৰকাৰী চিকিৎসালয়ৰ চিকিৎসকে লিখি দিয়া প্ৰতিটো পৰীক্ষা কৰিবলৈ সকলোকে টানি আজুৰি লৈ যোৱা হয় ব্যক্তিগত লেবলৈ। প্ৰশাসনক কঠোৰৰ পৰা কঠোৰ হ'বলৈ আহ্বান সমগ্ৰ চিণ্ডিকেট পোহৰলৈ অনা ডিব্ৰুগড় জিলা বিজেপিৰ সভাপতি উজ্জ্বল কাশ্যপৰ। এই ধৰণে বৰবাৰী থানাৰ কৰ্মচাৰীয়ে কৰি আছে, আৰু এই ধৰণে মেডিকেলত কৰ্মৰত কিছুমান চৰকাৰী চিকিৎসক আৰু চৰকাৰী টেকনিচিয়ান আৰু ৱাৰ্ড বয়ে কৰি আছে। ইয়াত মই শুনি আচৰিত হৈছোঁ, চৰকাৰী কৰ্মচাৰী ৱাৰ্ড বয় যিখিনি থাকে, পাৰ্মানেণ্ট ৱাৰ্ড বয়ে, টেম্পৰৰী ৱাৰ্ড বয়ে ইয়াত চাকৰি সংস্থাপন দি আছে। এইটো মানে একদম লাজ লগা কথা, মানে মেডিকেল কৰ্তৃপক্ষই মানে দায়িত্ব ল'বই লাগিব এইটো বস্তু। মই প্ৰিন্সিপালক মুকলি প্ৰশ্ন কৰিছোঁ যে এইটো দায়িত্ব কেনেকৈ পাৰিলে এজন ফৰ্থ গ্ৰেড এমপ্লয়ীয়ে, পাৰ্মানেণ্ট কৰ্মচাৰী এজনে, টেম্পৰৰী এজন কৰ্মচাৰী ৰিক্ৰুইট কৰিব পৰা কেপাচিটি কেনেকৈ হ'ল তেওঁৰ? আজি সেই লেবৰেটৰীৰ মালিকবিলাকে ইয়াত কৰ্মচাৰী নিয়োগ কৰি আছে এনেকৈ, আৰু এওঁলোকেই ৱাৰ্ডৰ পৰা গোটেই ছিষ্টেমটো বাহিৰলৈ নি আছে। এ এম চি এইচত ৰোগীক লুণ্ঠন চলাই ব্যক্তিগত লেবৰেটৰীক লাভান্বিত কৰা এনেবোৰ ৰক্ত পিপাসুক আৰক্ষীয়ে চকুৰ পলকতেই এৰি দিয়া কাৰ্যত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে অধীক্ষক ডাক্তৰ প্ৰশান্ত দিহিঙীয়ায়ো। এইটো আচলতে এৰি দিব নালাগিছিল, যদি ছজন ধৰিছে ৰাখি থ'ব লাগিছিলে, কমচে কম এটা দিন ৰখাটো প্ৰয়োজন আছিলে মই ভাবোঁ। এৰি দিব নালাগে, ছিকিউৰিটিক কোৱা হৈছোঁ যে প্ৰত্যেকজন মানুহক প্ৰত্যেক জেগাত, বিশেষকৈ ইনভেষ্টিগেশ্যন জেগাত, দেৱজিত ইতিমধ্যে কৈছে যিবিলাক এৰিয়া আছে সেই এৰিয়াবিলাক, যাতে দালাল ঘূৰি ফুৰিছে বা এনেকুৱা ধৰণৰ কথাবিলাক আমি মাইকত আপুনি হেৰিয়ে শুনিছিলে, আমি কৰিছিলোঁ, গতিকে সেইটো বাজি থাকিলেও বা কিবা হ'লেও দেখা যায় যে তাৰ মাজতে কিছুমানে এই বেয়া কামটো কৰে। মুঠৰ ওপৰত উজনি অসমৰ চিকিৎসা ব্যৱস্থাৰ হৃৎপিণ্ডস্বৰূপ এ এম চি এইচত প্ৰয়োজন আছে জিলা প্ৰশাসনৰ তীক্ষ্ণ দৃষ্টিৰ। নহ'লে ব্যক্তিগত চিকিৎসালয় আৰু লেবৰেটৰীৰ স্বাৰ্থত এদিন বংগহে শেষ কৰি পেলাব এ এম চি এইচক। কেমেৰা পাৰ্চন তাহেৰ আৰু স্বপ্নশীৰ সৈতে ডিব্ৰুগড়ৰ পৰা সুৰজ দত্ত, নিউজ লাইভ।